দেওবাৰে ডিব্ৰুগড়ৰ দক্ষিণ আমলাপট্টিত মুছলিম কল্যাণ সমিতি ডিব্ৰুগড় উদ্যোগত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিকত শিক্ষাৰ্থীৰে উত্তীৰ্ণ হোৱা অঞ্চলটোৰ মেধাৱী ছাত্ৰ ছাত্ৰীক সম্বৰ্ণনা জ্ঞাপন কৰা হয়। ডক্টৰ মহিবুল ইছলামে উদ্বোধন কৰা সভাখনিৰ সভাপতিত্ব কৰে শিক্ষাবিদ চেহির আহমেদে। হাইস্কুল আৰু উচ্চতৰ মাধ্যমিকৰ চূড়ান্ত পৰীক্ষাত কৃতিত্ব অৰ্জন কৰিবলৈ সক্ষম হোৱা কৃতি ছাত্ৰ ছাত্ৰীৰ সম্বৰ্ণনা অনুষ্ঠানত ডিব্ৰুগড় কলেজৰ অধ্যাপক তথা সভাৰ মুখ্য বক্তা কুলেন্দ্ৰ শইকীয়া, সভাৰ উদ্বোধক ডক্টৰ মহিবুল ইছলাম, ছয় আৰু সাত নম্বৰ ৱাৰ্ডৰ ৱাৰ্ড সদস্যা ক্ৰমে হেমলতা শইকীয়া, বিনুমা দাসৰ লগতে অন্যান্য গণ্যমান্য ব্যক্তি উপস্থিত থাকে। এই অনুষ্ঠানত মুঠ 23 গৰাকী ছাত্ৰ ছাত্ৰীক সম্বৰ্ণনা জনোৱা হয়। দক্ষিণ আমলাপট্টি মুছলিম কল্যাণ সমিতিৰ উদ্যোগত আজি আমাৰ অঞ্চলৰ হাইস্কুল আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষাত যিসকলে শিক্ষাৰ্থীৰে উত্তীৰ্ণ হ'ল তেখেতসকলক উপহাৰৰ চিনস্বৰূপে এটা সামান্য উপহাৰ দিয়ে অভিনন্দন আমি জনাবলৈ সভাখন আয়োজন কৰিছোঁ। গতিকে আমাৰ এই সভাখনত আজি ওচৰৰে গণ্যমান্য ব্যক্তিসকল তথা ছাত্ৰ ছাত্ৰীসকল, উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকল আৰু তেখেতসকলৰ অভিভাৱকসকলক আমি আজি আমন্ত্ৰণ জনাই এই সভাখন আয়োজন কৰিছোঁ। তেখেতসকলে, উত্তীৰ্ণ ছাত্ৰ ছাত্ৰীসকলে যাতে আগলৈ আৰু ভাল সুনাম কৰিব পাৰে, সেইকাৰণে তেখেতক উৎসাহিত কৰিবৰ বাবে এই অনুষ্ঠানটি আয়োজন কৰা হ'ল। গতিকে আপোনালোকক, সাংবাদিক বন্ধুসকলক, গতিকে মিডিয়া পাৰ্চন সকলো আৰু আপোনাৰ কেমেৰামেন সকলোকে আমি আমাৰ অনুষ্ঠানৰ অভিনন্দন জনাইছোঁ। অসম আদিত্য, ডিব্ৰুগড়।